তুমি দিয়া বিষাক্ত বায়ু সেৱন কৰি মই হলো নীলকণ্ঠ। আধুনিকতাৰ ৰঙীন বৰষুণত তুমি উঠিছা, বুৰিছা, নাচিছা, প্ৰতিপল প্ৰতিক্ষণ খান্দিছা নিজৰ সমাধি কবৰ, কিম্বা সাজিছা নিজৰ শয্যা শেষ শয়নৰ। হাচনাহানাৰ সুগন্ধি সুবাসে তোমাৰ মন নকৰে উতলা। আধুনিকতাৰ কঠিন হাতোৰাত তুমি যে প্ৰাণহীন পুতলা। হাতু ৰঙী ৰামধেনু তোমাৰ চকুত মাথো, পোহৰ বিজ্ঞানৰ ক্ৰিয়া প্ৰতিক্ৰিয়া। দুখন হৃদয়ৰ নিৰ্মল প্ৰেম কেৱল মাত্ৰ ৰসায়নৰ উভমুখী বিক্ৰিয়া। কংক্ৰিটৰ আবেষ্টনীত বহি তৰা ভৰা আকাশৰ ছবি চোৱাৰ আজি অৱকাশ নাই। সাগৰ নীলা আকাশৰ বুকু ঢাকিছে হিংসাৰ কুলীয়া ছাই। আকাশেদি উৰি যোৱা নিৰ্মুখী পক্ষীৰ কাকলিয়ে তোমাক আজি নকৰে ব্যস্ত। যুদ্ধৰ ধোঁৱাৰে কলুষিত আকাশত উৰি ফুৰা মিছাইল আৰু ড্ৰোনৰ ছবিত তুমি যে অভ্যস্ত। ইয়াৰ মাজতো এটি বিশেষ দিন আহে, মোৰ প্ৰতি তোমাৰ মৰম উঠলি উঠে। আধুনিকতাৰ ৰঙীন পোচাকেৰি এদিনৰ বাবে তুমি আওৰোৱা, মই থাকিলেহে তুমি থাকিবা। মোক নকৰিলে সন্মান, নাথাকিব তোমাৰ প্ৰাণ। সেই দিনটোতে মোৰ সপোনে পাখি মেলি উৰে, নতুন পৃথিৱীৰ সেউজী সপোনে চকুৰ আগেদি অহা যোৱা কৰে। পিছে সেউজী সপোনে থান বান কৰি কংক্ৰিটৰ পৃথিৱী গঢ়াৰ ৰঙীন সপোনে তোমাক পুনৰ হাত বাউলি মাতে। হেৰা মোৰ প্ৰিয়তম পৃথিৱীৰ মানুহ, অন্ধকাৰ ভৱিষ্যতৰ দুঃস্বপ্নত মই আজি বিভ্ৰান্ত বিমূৰ। তোমাৰ ভৱিষ্যত কেৱল তোমাৰ হাতত। কংক্ৰিটৰ পৃথিৱীৰ সপোন এৰি একেলগে গঢ়ো আহা এখন সেউজী ধৰণী, য'ত থাকিব কেৱল এক নিৰ্মল আকাশ, বিশুদ্ধ বায়ুৰ এক সুন্দৰ আৱাস। সমস্যাৰে প্ৰাণ খুলি কওঁ আহা, প্ৰকৃতি থাকিলেহে মানুহ থাকিব, প্ৰকৃতি থাকিলেহে পৃথিৱী থাকিব, প্ৰকৃতি থাকিলেহে সকলো থাকিব।